মৰিগাঁও লাহৰিঘাটত প্ৰতিষ্ঠিত ব্যৱসায় ধন দাবী আৰু মৃত্যু ভাবুকি প্ৰদান কৰি ৰঙা ঘৰ আলহী হ'ল যুৱক। ধৃত যুৱকজনৰ নাম আহমদ উল্লাহ। এনেদৰে ব্যৱসায়ীজনক আৰু তেওঁৰ পৰিয়ালক মানসিকভাৱে হাৰাশাস্তি চলোৱা যুৱকজনক অৱশেষত লাহৰিঘাট থানাৰ অন্তৰ্গত বৰচলা আৰক্ষী চকী ভাৰপ্ৰাপ্ত বিষয়া মনোৰঞ্জন কোঁৱৰে গোপন সূত্ৰৰ পম খেদি মৰিগাঁৱৰ পৰা কাৰায়ত্ব কৰিবলৈ সক্ষম হয়। যিজন আসামীক আজি কৰায়ত্ব কৰিছে লগতে চি আই চাহাবকো ধন্যবাদ জনাইছোঁ। আপোনাৰ মোৰ অঞ্চলৰ অঞ্চলবাসী ৰাইজকো মই ধন্যবাদ জনাইছোঁ। তেখেতসকলে যথেষ্ট মোক সহযোগিতা কৰিছে এই ক্ষেত্ৰত। আজি কিছুদিন পূৰ্বে যোৱা 12 ডিচেম্বৰত মোক তেওঁ ফোন যোগে ভাবুকি দিছিল। আহমদুল্লাহ মোক ফোন যোগে সন্ধিয়া ভাবুকি দিছিল আৰু সেই হিচাপে পিছদিনাখন মোৰ ঘৰ বাৰীত আক্ৰমণ হ'ল। তাৰপিছত লকডাউন চলি থকা সময়ত গাঁৱত আপোনাৰ বাহ বান্ধি দিয়াত মানুহৰ যথেষ্ট অহা যোৱাত বাধা প্ৰদান কৰিছে। আনকি বীমাৰী মানুহো আপোনাৰ অহা যোৱাত বাধা প্ৰদান কৰিছে। ঔষধ কিনিব যাব পৰা নাই আৰু তেওঁলোকৰ অভিযোগ মতে মই তেখেতক এটা কল কৰিছিলোঁ আৰু সেই কলত তেখেতে মোক যথেষ্ট ভাবুকি দিছে, প্ৰাণ নাশ কৰাৰ ভাবুকি দিছে। তাৰপিছত মই তেনেকৈ আছোঁ। যোৱা 15/6/2020 আকৌ মোক ফোন যোগে ভাবুকি দিছে মোৰ কাৰখানা বন্ধ কৰি দিব, কোনো MLA মন্ত্ৰী আপোনাৰ কাম নহ'ব, গতিকে টকা 10-20 লাখেও আপোনাৰ কাম নহ'ব। আৰু সেই হিচাপে মই আইনৰ আশ্ৰয় ল'ব লগা হ'ল। তাৰপিছত মই এটা এজাহাৰ দিছোঁ আৰু সেই এজাহাৰ মৰ্মে আৰু আমাৰ অঞ্চলৰ ৰাইজৰ সহযোগিতাত আমাৰ আৰক্ষী প্ৰশাসনে তেখেতক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। আজি মই যথেষ্ট মৰ্মাহত। মোৰ পিতৃকো তেখেতে আপোনাৰ ভাবুকি দিছে যে কেছ উঠাই ল'ব লাগে, অন্যথা মোৰ মানুহ মাৰাৰ উদাহৰণ বহুত আছে, মই মাৰি দিম আপোনাৰ প্ৰত্যেকক। মোৰ পিতৃকো মোকোতো ভাবুকি দিছে, একবাৰ দুইবাৰ নহয় তিনিবাৰ মোক ভাবুকি দিছে, লাষ্ট 4th টাইম মোৰ দেউতাকক ভাবুকি দিছে। গতিকে এণ্টায়াৰ ফেমিলি আমি যথেষ্ট মৰ্মাহত, মোৰ লগত গাঁওবাসী অঞ্চলবাসীও সেই ক্ষেত্ৰত মৰ্মাহত। গতিকে এইখিনি আৰক্ষীয়ে কেতিয়া তেওঁক আটক কৰিছে? আৰক্ষীয়ে যোৱাকালি ৰাতি আটক কৰিছে। ক'ৰ পৰা কৰিছে? মৰিগাঁৱৰ পৰা।